বিষাদৰ কবিতা নিলিখিবা, মোৰ ভাল নালাগে। নিবিচাৰো চাবলৈ তোমাৰ দুচকুত হতাশাৰ চকুলো। ভাল পাওঁ তোমাক, ইয়াতকৈ আৰু বেছি একো বুজাই ক'ব নোৱাৰোঁ। সিদিনাই বিষাদবোৰ মচিছিলোঁ মোৰ কল্পনাৰ মজিয়াখনিত। প্ৰেমৰ আল্পনাই ভৰি পৰিছিল হৃদয়ৰ বাকৰিত। প্ৰতিটো পুৱাই এক নতুন ৰং আঁকিছিল মোৰ দুচকুত। আপুনি মোৰ আৰু মই আপোনাৰ হোৱাৰ প্ৰস্তুতিৰ মাজতেই প্ৰাণ পাইছিল একোটি নতুন কবিতা, য'ত আছিল হেজাৰ বিজাৰ সপোনে গৰকা সুৰীয়া গীতৰ গোপন স্বৰমালা। ৰাতিবোৰ আপোনাৰ নামত উৎসৰ্গা কৰিলোঁ, কাৰণ এই যে সপোন হৈ মোৰ কাষলৈ আহে আৰু কাহানিও অনুভৱ নকৰা একাজলি শান্তি আৰু এমুঠি আৱেগ সিঁচি দিয়ে, বৰ আপোন যেন লাগে। এনে লাগে যেন হেঁপাহবোৰ গলি আপোনাৰ বুকুত জিৰাব আজীৱনৰ বাবে। বহুতে কয় ভাল লগা আৰু ভাল পোৱা দুয়োটা দুটা পৃথক অনুভৱ, আৰু ই কেতিয়াও প্ৰেম হ'বই নোৱাৰে। কিন্তু মই কওঁ, এই দুয়োটাৰ সংমিশ্ৰণত প্ৰাণ পোৱা অনুভৱেই হৈছে প্ৰেম, য'ত ভাল পোৱা থাকে, যাক অকাৰণতেই প্ৰতিপল ভাল লাগে, যাৰ অলপ সান্নিধ্য পালে হৃদয়ৰ কোঠালি জীপাল হৈ উঠে, যাৰ এষাৰি মাততেই সমস্ত ভাগৰে মেলানি মাগে, সেয়াই প্ৰেম। আপুনি মোৰ হৃদয়ৰ গৰাকী আৰু মই আপোনাৰ প্ৰেমৰ পূজাৰী। আপুনি মোৰ উশাহ হৈ থাকক, মই আপোনাক আজীৱন অনুভৱ কৰিম। ঠাত হৈ পোহৰ দিয়ক, ৰাগ হৈ উজ্বলাই ৰাখিম আমাৰ প্ৰেমক। সুৰ হৈ বৈ যাব খোজো আমি সময়ৰ সোঁতত। আপুনি মোৰ হৈ থকাটো বিচাৰোঁ জনম এৰি প্ৰতিটো জনম।